নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল মোৰ এই নতুন ভিডিঅ'টোলৈ তোমালোকক সকলোকে স্বাগতম জনাইছোঁ আজি মই তোমালোকলৈ লৈ আহিছোঁ ছাত্ৰ ছাত্ৰীৰ বাবে পোন্ধৰ দিনীয়া ছশিক্ষণ সমল সমল নং দুই চতুৰ্থ শ্ৰেণীৰ বাবে আজি মই তোমালোকক অসমীয়া বিষয়টো সমাধান কৰি দেখুৱাম সমল নং দুই তোমালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই যাবা তোমালোকে এইখিনি পঢ়ি ল'বা কি কি দিয়া আছে আৰু ইয়াত তোমালোকে তোমালোকৰ নাম আৰু শ্ৰেণী বিদ্যালয়ৰ নাম ভালদৰে লিখি ল'বা বিষয় অসমীয়া অংকুৰণ পাঠ নং এক মোৰ দেশ ভাল কবিতা হয় আৰু প্ৰশ্নটো চোৱা প্ৰথম প্ৰশ্নটো মোৰ দেশ ভাল পদ্ধতি শুদ্ধ উচ্চাৰণেৰে পঢ়া আৰু তলৰ প্ৰশ্নকেইটাৰ উত্তৰ লিখা ইয়াত তোমালোকেতো মোৰ দেশ ভাল পদ্ধতি নিশ্চয় পঢ়িছা শুদ্ধ উচ্চাৰণেৰে আৰু ভালদৰে বানান শুদ্ধকৈ আৰু এই প্ৰশ্নবোৰ এতিয়া দিব লাগিব মই তোমালোকক এই প্ৰশ্নবোৰ কৰি দিম তোমালোকে চাই যোৱা ভিডিঅ'টি প্ৰশ্ন ক মোৰ দেশ ভাল বুলি কবিয়ে কোনখন দেশৰ কথা কৈছে উত্তৰটো চোৱা মোৰ দেশ ভাল বুলি কবিয়ে অসম দেশৰ কথা কৈছে আৰু মই ইয়াত কলমেৰে লিখি দিছোঁ তোমালোকক তোমালোকে কিন্তু কলমেৰে নিলিখিবা তোমালোকে শিক্ষকে যেনেকৈ লিখিবলৈ কৈছে কাঠ পেঞ্চিলে লিখিবলৈ কৈছে যদি তোমালোকে কাঠ পেঞ্চিলে লিখিবা অঁ যদি কলমেৰে লিখিবলৈ কৈছে তেতিয়া তুমি তোমালোকে তেতিয়াহে লিখিবা এতিয়া চোৱা খ নম্বৰটো ক'ত আছে এনে বুলি কবিয়ে কি কি বস্তুৰ কথা কৈছে তাৰে এখন তালিকা প্ৰস্তুত কৰা এতিয়া চোৱা ধান ফল ফুল মাটি পানী ধন পলু পক্ষীৰ অমাতৰ মাত এইবোৰৰ কথা কবিয়ে পদ্ধতিত উল্লেখ কৰিছিলে আৰু চোৱা গ নম্বৰ প্ৰশ্ন ক'ত আছে এনে ঠাই সৰগ ফুলনি ক'ত আছে এনে আই সোণৰ গোঁসানি পদ্যচোৱাত ঠাই আৰু আয়ক কাৰ লগত তুলনা কৰিছে এতিয়া উত্তৰটো চোৱা আনচাৰটো পদ্যচোৱাত ঠাই আৰু আইক অসমৰ লগত তুলনা কৰিছে তাৰ পাছৰ প্ৰশ্নটো চোৱা দুই নম্বৰ প্ৰশ্ন শব্দবোৰৰ অৰ্থ লিখা শব্দ আৰু অৰ্থ এতিয়া এইবোৰ শব্দখিনি চোৱা ক চৰণ ইয়াৰ অৰ্থটো কৰিয়ে দিছে চৰণ মানে ভৰি আৰু খোধা সোধা মানে দ্ৰব্য যিকোনো দ্ৰব্য হ'ব পাৰে আৰু গ ধৰণী ধৰণী মানে পৃথিৱী আৰু ঘ পলু মানে মুগাৰ পোৱালি এতিয়া চোৱা প্ৰশ্ন তিনি নম্বৰ অন্তধ্বনিৰ মিল থকা পাঁচটা শব্দ লিখা এতিয়া অন্তধ্বনিমান শেষৰটো ধ্বনী মিলা যেনেকৈ চোৱা ইয়াত উদাহৰণ দি দিছে ক্ষীণ আৰু দিন তেনেকৈ আমি এই পাঁচটা কৰিম তোমালোকে চাই যোৱা চপৰা নিজৰা ধৰণিত বননিত পাত মাত বাৰমাহ উলাহ ফুলনি গোসাঁণী শেষৰ শেষৰ ধনীকেইটা নিশ্চয় মিলিছে তোমালোকে ভিডিঅ'টো চাই গৈছে গম পাই গৈছা এতিয়া আহা চাৰি নম্বৰ জানো আহা মোৰ দেশ ভাল মোৰ দেশ সকলো সকলোতকৈ ভাল ইয়াৰ অৰ্থ কবিয়ে পৃথিৱীৰ আন দেশবোৰৰ লগত তুলনা কৰি নিজৰ দেশখন সকলো দেশতকৈ ভাল বুলি কৈছে এনেদৰে বহুতৰ লগত দুখ গুণৰ তুলনা কৰিবলৈ বাক্যত সকলোতকৈ সবাতোকৈ বা আটাইতকৈ আঠ দি শব্দবোৰ ব্যৱহাৰ কৰা হয় সকলোতকৈ সবাতোকৈ আটাইতকৈ আঠ দি শব্দ ব্যৱহাৰ কৰি তলৰ বাক্য খেতি সম্পূৰ্ণ কৰা ইয়াত দিছে এইকেইটা আমি শব্দ ইয়াত ব্যৱহাৰ কৰিব লাগিব চোৱা ক ভাৰতৰ নদীবোৰৰ ভিতৰত গংগা সকলোতকৈ দীঘল আৰু ব্ৰহ্মপুত্ৰ আটাইতকৈ বহল এইকেইটা ইয়াত শব্দ ব্যৱহাৰ কৰা হ'ল এতিয়া খ নম্বৰটো চোৱা মাজুলী পৃথিৱীৰ ভিতৰত সকলোতকৈ ডাঙৰ নদীদ্বীপ গড় কাজিৰঙাৰ জীৱ জন্তুবিলাকৰ ভিতৰত এশিঙীয়া গড় আটাইতকৈ আপুৰুগীয়া ঘটো চোৱা আনৰ বস্তুৰ প্ৰতি লোভ কৰা আটাইতকৈ বেয়া গুণ এইকেইটা উপযুক্ত স্থানত আৰু উপযুক্ত শব্দ ব্যৱহাৰ কৰিবলৈ কৈছে ইয়াত তেনেকৈ ব্যৱহাৰ কৰা হৈছে ইয়াত বেলেগ শব্দ ব্যৱহাৰ কৰিবলৈ কোৱা নাই সেইকাৰণে এয়া এই ওপৰত থকা তিনিটা শব্দই আমি ইয়াত ব্যৱহাৰ কৰিছোঁ ক'ত ক'ত কি শব্দ উপযুক্ত হয় সেই শব্দকেইটা ইয়াত ব্যৱহাৰ কৰিছোঁ তাৰ পাছৰ প্ৰশ্নটো চোৱা প্ৰশ্ন নম্বৰ নহয়তো জানো আহা তুলনা সাধাৰণতে দুটা বা তাতকৈ অধিক মাজত হয় তেনেক্ষেত্ৰত দুগুণ কম বেছি বুজাবৰ বাবে সাধাৰণতে ততকৈ যোগ দি তুলনা কৰা হয় যেনে উদাহৰণ দি দিছে চোৱা ৰীতা ভনীতাতকৈ ধুনীয়া তোলা লোতকৈ পাতল তাৰপিছত চোৱা তলত দিয়া বাক্যকেইটাৰে তুলনামূলক বাক্য গঠন কৰা উদাহৰণ অভিজিত ক্ষীণ ৰাজেশ শকত এইটো ইয়াত পাৰ্থক্য উলিয়াই দিছে বা তুলনা কৰিছে যে অভিজিত ক্ষীণ ৰাজেশ শকত খ অভিজিত ৰাজেশতকৈ ক্ষীণ খ ৰাজেশ অভিজিততকৈ শকত এতিয়া তোমালোকক এইখিনি কৰিবলৈ দিছে চোৱা কলহটোত বেছি পানী আছে গিলাচটোত কম পানী আছে এতিয়া পাৰ্থক্য বা তুলনামূলক যদি কৰা হয় কেনেকৈ হ'ব তুলনা কৰা হয় যদি কলহটোতকৈ গিলাচত কম পানী আছে খ গিলাচটোতকৈ কলহটোত বেছি পানী আছে এতিয়া আমলখিজোপা ওখ বেঙেনা জোপা চাপৰ এতিয়া চোৱা আমলখিজোপা বেঙেনা জোপাতকৈ ওখ আৰু খটো চোৱা বেঙেনা জোপা আমলখিজোপাতকৈ চাপৰ তাৰপাছৰটো চোৱা জয়সাগৰ পুখুৰীটো ডাঙৰ আমাৰ বাৰীৰ পুখুৰীটো সৰু ক কটো চোৱা জয়সাগৰ পুখুৰীটো আমাৰ বাৰীৰ পুখুৰী পুখুৰীটোতকৈ ডাঙৰ খটো চোৱা আমাৰ বাৰীৰ পুখুৰীটো জয়সাগৰ পুখুৰীতকৈ পুখুৰীটোতকৈ সৰু এইকেইটা তুলনামূলক বাক্য হয় তোমালোকে ভালদৰে মন্দিৰ পঢ়িবা আৰু কৰিবা তোমালোকে নিজেও কৰিব পাৰা ছয় নম্বৰ প্ৰশ্ন চোৱা শুদ্ধ আৰু খাপ খোৱা শব্দটো শব্দটো বাছি উলিওৱাই উলিয়াই লিখা ঘাঁহনি চিৰনমস্য বাহনি মাহনি এই চাৰিটা শব্দ দিয়া আছে চাৰিটা শব্দ ইয়াত কোনকেইটা কোনটো থয় তোমালোকে ইয়াতে উপযুক্ত স্থানত বহাবলৈ কৈছে ক ঘাঁহ ঘাঁহ খেতিয়ে জুৰি থকা ঠাই কি কোৱা ঘাঁহনি চিৰকাল নমস্কাৰ কৰিবলগীয়া চিৰনমস্য বাঁহ গছেৰে ভৰি থকা ঠাই বাঁহনি মাহ খেতিৰে ভৰি থকা ঠাই মাহনি হ'ল তাৰপৰা সাত নম্বৰ প্ৰশ্ন অমাতৰ মাত নিজৰা চিৰকাল এই শব্দ তিনিটাৰে তিনিটা বাক্য সাজা অমাতৰ মাতটো চোৱা পক্ষীৰ অমাতৰ মাত শুনিলে ভাল লাগে নিজৰা পৰ্বতৰ পৰা নিজৰা বৈ আহে চিৰকাল নদী চিৰকাল বৈ থাকে চহিকনৰ বিষয় অসমীয়া অংকুৰণ চতুৰ্থ শ্ৰেণীৰ অসমীয়া এইখিনিয়ে আছিলে প্ৰশ্নোত্তৰ তোমালোকৰ কৰিবলগীয়া মই কৰি দিলোঁ তোমালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চালা আৰু চোৱাৰ বাবে শেষলৈ তোমালোকক অশেষ ধন্যবাদ পাছৰ বিষয়কেইটা ইংৰাজী গণিত আৰু আৰু পৰিৱেশ এই বিষয়কেইটাৰ প্ৰশ্নোত্তৰখিনি মই তোমালোকক কৰি যাম তোমালোকে মোৰ চেনেলটো চাই থাকিবলৈ নাপাহৰিবা আৰু ছাবস্ক্ৰাইব কৰি কৰিবলৈ নাপাহৰিবা আৰু বন্ধু বান্ধৱীসকললৈ শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিবা ধন্যবাদ